প্ৰকৃতিয়ে আঘোণৰ দিনবোৰ স্বাগতম জনোৱাৰ সমান্তৰালভাৱে এতিয়া কৃষকে নিজৰ গুটি ভঁৰাল সম্পূৰ্ণ কৰিবলৈ তেওঁলোকে নিজৰ ঘৰলৈ গুটি ভঁৰাল সম্পূৰ্ণ কৰিবলৈ ইতিমধ্যে তেওঁলোকে পথাৰত সাজু হৈছে। তেওঁলোকে সোণোৱালী ধাননি বৰ্তমান দাৱনিৰ কাঁচিৰ কেচ শব্দ মুখৰিত হৈ পৰিছে। মই পোনপ্ৰথমে সামগ্ৰিক পৰিৱেশটো আপোনালোকক দেখুৱাব বিচাৰিছোঁ। এই মুহূৰ্তত মই উপস্থিত আছোঁ হলগুৰিৰ আহিনী পথাৰত। এই আহিনী পথাৰত এতিয়া বৰ্তমান সময়ত পথাৰৰ সোণগুটিবোৰ ভঁৰাললৈ স্বাগতম জনোৱাৰ যি মুহূৰ্ত, সেই মুহূৰ্তবোৰ ইয়াত এতিয়া দেখা পোৱা গৈছে। জীপাল হৈ উঠিছে ধাননিৰ যি পৰিৱেশ, কাঁচিৰ কেচ শব্দত মুখৰিত হৈ উঠিছে। আৰু মই এই মুহূৰ্তত দেখুৱাইছোঁ আপোনালোকক হলগুৰিৰ আহিনী পথাৰৰ দৃশ্য। বাইদেউ, এইখন যিটো ডাঙৰ পথাৰ, কিমান বিঘামান মাটি আছে ইয়াতে? ইয়াতে প্ৰায় 6 বিঘা চুব বাইদেউ। এইবাৰ কেনেকুৱা হৈছে ধান উৎপাদন? এইবাৰ ধান একেবাৰে বেয়া, যিহেতু এইবাৰ পানী নাই। আমাৰ ধান গেউলি হৈ থাকিলে, ধান ওলাবলৈ বাকী থাকিলে, যিখিনি ওলাইছিলে তাকো এফাল পতান। গতিকে ধানৰ এইবাৰ কৃষকে আমি যিভাগে চিন্তা কৰিছিলোঁ সেইদৰে আমাৰ নহ'ল খেতি। গতিকে আমি হয়তো এবাৰ 3 মাহ খাই বাকীকে মাহ আমি কিনিয়ে ভাত খাব লাগিব। কি ক'ব, চৰকাৰী সুবিধা কিবা পাইছেনে? আমি ইয়াতে চৰকাৰী সুবিধা একো পোৱা নাই। মাত্ৰ বিভাগীয় কৰ্তৃপক্ষই অকল বিজ্ঞাপনতে সামৰি থয় কৃষকৰ কাৰণে। কিন্তু আজিলৈকে আমাৰ এইখন পথাৰত আমি কৃষকৰ কাৰণে চৰকাৰে খৰচ কৰিছে বুলি আমি আজি তাৰিখলৈকে পোৱা নাই। আমাৰ ইয়াত প্ৰায় 1000ৰ ওপৰত আছে পৰিয়াল। হয়, নিশ্চয়কৈ তেওঁলোকৰ ইয়াতে 1000ৰ ওপৰত পৰিয়াল আছে বুলি কৈছে, কাৰণ 100 বিঘাৰো অধিক মাটি। কিন্তু এই মুহূৰ্তত কিন্তু ইয়াত কৃষকে হুমুনিয়াহ পৰাহে দেখা পোৱা গৈছে। তেওঁলোকে কৃষি বিভাগৰ পৰা যিসমূহ সুবিধা পাব লাগিছিলে সেইসমূহ সুবিধা নাই পোৱা বুলি কৈছে। আৰু এই মুহূৰ্তত আমাৰ সৈতে আৰু কেইবাজনো কৃষক আছে, যিহেতু ইয়াত কৃষকৰ হুমুনিয়াহে পৰা দেখা পোৱা গৈছে। প্ৰায় 100 বিঘা মাটি আছে, 1000টা পৰিয়াল ইয়াতে জড়িত হৈ আছে। কি ক'ব, কোনো ধৰণৰ সুবিধা নাই পোৱা? নিশ্চয় আটাইতকৈ দুখ আৰু পৰিতাপৰ কথা, 21 শতিকাত আচলতে কৃষি বিভাগটো সম্পূৰ্ণৰূপে হ'ব লাগিছিলে বিজ্ঞানভিত্তিক আৰু যান্ত্ৰিকীকৰণৰ জৰিয়তে কৃষি ব্যৱস্থাৰ উন্নতি সাধন কৰিব লাগিছিলে। সেইবিলাক কেতিয়াও পোৱা নাই। ইয়াত নিৰ্দিষ্ট বাৰিষা যেতিয়া ধান কঠীয়া ৰুব হয় তেতিয়া নিৰ্দিষ্ট কেইখনমান পাৱাৰ টিলাৰ বাদে ইয়াত চৰকাৰী কোনো সুবিধা নাই। নিশ্চয় এইবাৰ কোনো আচলতে আশাৰ যিটো আঘোণ, কৃষকৰ বাবে যি সোণগুটি চপোৱাৰ আশাৰ আঘোণ, সেই আশাৰ আঘোণ আচলতে এইবাৰ নহয়। এইবাৰ সম্পূৰ্ণৰূপে ধানৰ উৎপাদন হ্ৰাস পাইছে অনাবৃষ্টি জলবায়ু পৰিৱৰ্তনৰ কুপ্ৰভাৱৰ বাবে। হয়, নিশ্চয়কৈ তেওঁলোকে কৈছে যি আচলতে আশাৰ আঘোণে যি বতৰা কঢ়িয়াই আনে, সেই বতৰা কিন্তু তেওঁলোকৰ মাজলৈ এইবাৰ আঘোণে কঢ়িয়াই নাই অনা বুলি কৈছে। কাৰণ তেওঁলোকে বতৰৰ কথা কৈছে, জলবায়ু পৰিৱৰ্তনৰ কথা কৈছে। এইসমূহ অসুবিধাৰ বাবে এই যি আচলতে হলগুৰিৰ যি আহিনী পথাৰ, প্ৰায় 100 বিঘাৰো অধিক মাটি, 1000ৰো অধিক পৰিয়াল ইয়াতে জড়িত হৈ আছে। তেওঁলোকে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে। আৰু এই মুহূৰ্তত মই এই পৰিৱেশ দেখুৱাইছোঁ। ইয়াতে যিহেতু কেইবাগৰাকীও দাৱনী আছে, আৰু তেওঁলোকে কৈছে আচলতে চৰকাৰী যিসমূহ সুবিধা সেইসমূহ পোৱা নাই। আৰু যান্ত্ৰিকীকৰণৰ কথা কয় চৰকাৰে, কৃষি বিভাগে যান্ত্ৰিকীকৰণৰ কথা কয়, কিন্তু সেই যান্ত্ৰিকীকৰণৰ যিসমূহ প্ৰভাৱ ইয়াতে পৰিব লাগিছিলে ইয়াত নাই পৰা বুলি কৈছে। আৰু এইদৰে এই মুহূৰ্তত হলগুৰিৰ আহিনী পথাৰত আচলতে যি ব্যস্ততা, ধান চপোৱাৰ যি ব্যস্ততা, সেই ব্যস্ততা দেখিবলৈ পোৱা গৈছে।